दर्शक आज आम आमारे सौभाग्य जो बर्तमान समय इमानखिनि व्यस्त होता राज्यिक बीजेपी दल सभापति और सरभोग समष्टिर विधायक रंजित कुमार दास आपना आम अनुष्ठान बहु बहु स्वागत और अलग नार्भासो कारण यह समय आपलोक इन विजी मैं भबाम प्रश्नखि लिम ने ना राइजक सकोख कथा राइजे भबाम दी पारिम ने ना सीट मैं नजानो कि अकान सहय सहयोग विचार रंजित दा प्रथम मोर मन में प्रश्न आटे आपनर आपुनी राजनीति अहार आगते आपुनी शिक्षकताओ करिसे आपुनी सरकारी चाकरीओ करिसे तारपरि आपुनी सांबादिकतार लगतो जड़ित होय आछे तार पिसत आपुनी केनेकै राजनीतिले आहिले कि तारणात आपुनी राजनीतिले आहिले एइ प्रश्नटो आमार साधारणते मनत सकलोरे उदय हय अकमान आपुनार पा जानिबो बिचारिसे मय आजिकालि हे गाने सकलोके कओ जे आमी आगते जे होटे लरायकत लिखिसिलो एइम इन लाइफ मय कओलो मय कओ साधारणते जे एइम इन लाइफ आसलते एसेखन आसले लिखि फेले लाभे नाय कारण किय मैं तो भबा ना राजनीति पथारत आम मैं एम इन लाइफ बोले कहते मैं बेलेग विषय आनी गति के मानुर जीवन विभिन्न समय विभिन्न परिस्थितिवेशे विभिन्न पेशा आने और मैं जीतु मैं जो एम एस सी पढ़ी आसोर मैं आसाम ट्रिब्यून का मैं करस्पन्डेन्ट आसो 1989 और तार पास करस्पन्डेन्ट कर मैं मन में भाविल जो मैं एम एस सी पास कर पिछत जीत सांबादिकत मैं जड़ित मैं आक भाविल मैं जार्नलिजिम तो कमप्लीट कर लो साधारण मैं बुटनीत एम एस सी पास करूटानीत एम एस सी पास कर साधारण क्योंकि जार्नलिजिम नपरे कि मैं करस्पन्डेन्ट हर कारण मैं कि करूँ पीछे 91 आक मैं जार्नलिजिम मैं कमप्लीट करूँ गुवाहाटी यूनिवर्सिटीपा और हेटू कर पिछत मैं पेरेलि मैं चाकरी करूँ कलेज इपिने बीबी के कलेज चाकरी करूँ एबस करूँ एम सी कलेज छमा करूँ और तार पिछत मैं जो 94 मैं यूपीएससी एट इंटरव्यू दिल्ली इंडियन इनफर्मेशन सार्विस भारत तथ्य हो विषय और तार पास 95 जैसे चाकरी तो पाल चाकरी पार पे मैं 2004 सन प्राय 10 बस मैं तक कार्यनिर्वाह कर विभिन्न पदवीत के क्षेत्र प्रचार विषय हिसाब से पब्लिक रिलेशन अफिसार हिसाब से गवर्नमेंट अफ इंडिया दिल्लीतो काम करलो बरपेटात करलो धुबरीत करलो गुवाहाटीत करलो और हेतु करि थाकोते हठात आपनार बानपानी आहिले 2004 सन बानपानी आहिले और मोर समष्टिते और गोबर्धन अंचलत बानपानीतो अहार कारणे तेता बानपानीर समयत राइजर लगत अलप माने जड़ित हो गलो जड़ित हर पिछत तेता राइजे मोक कले जे आपुनि एटा काम करक आगन्तुक दिनत 2006 सनत निर्वाचनत अंशग्रहण करिब लागे और हेखिनि समयते एन सभा बीजेपी दल सभा मैं जी 92 बीजेपी सदस्य और 94 एन मानने सभा प्रमोद महाजन डांगरिया आज इंद्रमणि बरा डांगरिया आजन आज प्रयत् और दुजने मोक कैसे आपुनी दूटार एटा कर आईडार भल्ड चाकरी कर भल्ड आपुनी राजनीतिक काम लगक और अवशेषक कल मो तो सोशल सार्विस करें इच्छा आज मैं कल ठीक है चाकरी मैं एरी पारिम कारण जी मैं 92 मेम्बार और मानने जी आहान आहान सहारी जाना पे मैं चाकरी मैं 2005 सन मैं अब्याहति लो 10 बस चाकरी कर पे पिछत सक्रिय दल पुनः काम करूँ काम कर पिछड़ा 11 सन दलर हो पे भारतवर्षर प्रथम कम्युनिस्टक आज भारतवर्ष मैं निर्वाचित हर आगले बीजेपिये कई हरवा ना कि आम प्रथम मानने हराई भारतीय जनता पार्टी सरभोग समष्टिर कार्यकर्ता अल पार्टीर सिक्यूरिटी फरफिट हो मैं 20,000 भोट जिकी पुनर्बार 2016 निर्वाचन मैं 21,000 भोट जिकिल मैं सांबादिकता अध्यापक करलो चाकरी करलो मोर जीवन इयार बिलाक आछे इयार मानने आपनर कि रिपोर्टार लास्ट इयार आछे प्रफेसर इयार आछे अफिसार इार आसे ठीक आही पे हल्लर पिछत आही पे सकते कैसे यार इयार थाकिबो मिनिस्टर थाकिबो टिभित देखी आसो मंत्री पद दिबो बुली हुनी आसो पिछत हुनिलो जे नहय माने मिनिस्टर निदे हेनो मुक स्पीकार दिबो जिन हो इयार तो थाकि गल ते स्पीकारो काम करलो हातमा धरि पेला हातमा पिछत दले माति नि पेला कले कि जे नहय आपुनि दलर सभापति हब लागे मैं कलो ठीक है आम तो दल एकांत सेवक आम जो जी दायित्व दिए आम करूँ जिस निष्ठावान डेडिकेटेड बीजेपी कार्यकर्ता
তেওঁলোকে দলে যেতিয়া যি দায়িত্বটো সেইটোৱে কৰে। আমাৰ নিজৰ মাজত আশংকা থাকিব পাৰে, কিন্তু দলে যিটো সিদ্ধান্ত হয় এইটো চূড়ান্ত সিদ্ধান্ত হয়। আচলতে মই ভবা নাছিলোঁ যে মই যে ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি হ'ম। এইটো ঠিক আৰু যে মই দলৰ বিভিন্ন দায়িত্বত কাম কৰিছোঁ। মই এম এছ চি পাছ কৰাৰ পিছত মই আনকি পুলিং এজেণ্টো আছিলোঁ। মোৰ নিজৰ ছয় নম্বৰ ৱাৰ্ডত বৰপেটা ৱাৰ্ডত মই পুলিং এজেণ্টৰ কামো কৰিছোঁ। মণ্ডলৰ উপসভাপতি আছোঁ, মণ্ডল কমিটিৰ, জিলা কমিটিত আছিলোঁ, আহি পেলাই ৰাজ্যিক কমিটিৰ মই আপোনাৰ মানে পাব্লিকেশ্যন চেলৰ কনভেনাৰ হ'লোঁ। তাৰপিছত মই কিষাণ মৰ্চাৰ ৰাজ্যিক সভাপতি হ'লোঁ, তাৰপিছত ৰাজ্যিক সম্পাদক, তাৰপিছত ৰাজ্যিক সাধাৰণ সম্পাদক, এতিয়া সভাপতি। তাৰমানে ভাৰতীয় জনতা পাৰ্টিত মই এইটো লক্ষ্য কৰিছোঁ, দলত নিষ্ঠাৰে কাম কৰি থাকিলে তেওঁক আগুৱাই লৈ গৈ থাকে। সেইটো কাৰণে এতিয়া আগন্তুক দিনত আৰু কি আছে নাজানো। আগন্তুক দিনত হয়তো প্ৰফেশ্যনটো চেঞ্জ কৰিব পালে ভালে পাম, কাৰণ কিয় সাংবাদিকতা কৰিলোঁ, অধ্যাপনা কৰিলোঁ, অফিচাৰৰ কাম কৰিলোঁ, বিধায়ক হ'লোঁ, জনপ্ৰতিনিধি হৈ পেলাই বেলেগ প্ৰফেশ্যন চিন্তা এটা আছে আগন্তুক দিনত, চাওঁ কি হয়। যিটোৱে আপোনাৰ মনত চিন্তা আছে সেইটোৱে হ'ব বুলিও আমি আশা কৰিলোঁ, আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিলে। কিন্তু আপোনাৰ এই যিটো জাৰ্ণিৰ কথা ক'লে, মই আপোনাৰ মুখত যেতিয়া চাই আছোঁ এটা ধুনীয়া স্মাইলিং ফেচ আৰু যথেষ্ট উজ্জ্বল মুখমণ্ডল আৰু এটা ব্ৰাইটনেছ আছে। মই ভাবোঁ যে আমাৰ বহুতৰে কয় ন, মুখত যেতিয়া হাঁহি এটা থাকে, আপোনাৰ চকুৱে মুখে হাঁহে বুলি সকলোৱে কয়, এইটো তাৰমানে এটা গুড চাইন হয়। মানে সেইকাৰণে আপোনাৰ ইয়াৰসমূহো পিছে পিছে লাগি গৈছে, আৰু এইটো কিজানি বহুতৰ ভিতৰত আপুনি অকণমান ব্যতিক্ৰম, প্ৰত্যেকটো বস্তুতে ইয়াৰটো আপোনাৰ লাগি গৈ আছে, গতিকে আমাৰ ভাল লাগিলে। গতিকে এতিয়া আপোনাক আৰু এটা কথা সুধিব বিচাৰিছোঁ। আপোনাৰ সেইখিনি কথাত গম পালোঁ যে বহু আগৰ পৰা যিহেতু আপুনি ৰাজনীতিৰ লগত ক'ব নোৱাৰাকৈ আপুনি ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিছে। বহুতে কয় যে কিছুমান বস্তু ব্লাডত থাকে, আৰু বহুতে কয় যে কিছুমান বস্তু আয়ত্ত কৰি লয়। আপোনাৰ পৰিয়ালত ৰাজনীতিৰ কোনো ব্যক্তি আছিল নেকি ৰাজনীতিৰ লগত জড়িত? পৰিয়ালত মোৰ দেউতা আচলতে ব্যৱসায় কৰিছিলে, আৰু একেবাৰে মানে সৰু ব্যৱসায়ৰ পৰা, একেবাৰে সৰু ব্যৱসায়ৰ পৰা আহি আহি পিছত অৱশেষত মানে ফাৰ্ষ্ট ক্লাছ মানে এ কেটাগৰীৰ কণ্ট্ৰেক্টৰ হৈছিলে। দেউতা যেতিয়া প্ৰথম ককা দেউতাৰ লগত যেতিয়া ব্যৱসায় কৰে, তেতিয়া আমাৰ যি মাটিৰ পাত্ৰ, মাটিৰ পাত্ৰসমূহ বৰপেটাৰ পৰা তেওঁলোকে বৰপেটা ৰোডে লয়, মোৰ দেউতা আৰু বৰদেউতাই। সেইবোৰ মানে ককা দেউতাই কয় কি যে তোমালোকে বৰপেটাৰ পৰা তোমালোকে এইখিনি আনি পেলাই ইয়াতে ষ্টক কৰি দিবা, আৰু ষ্টক কৰা আছে দেউতা আৰু বৰদেউতাই গুচি যায়, আৰু ককা দেউতাই বৰপেটা ৰোডত সেইবোৰ বিক্ৰী কৰে। পৰৱৰ্তী সময়ত দেউতা বৰদেউতাক মাতিলে, ককা দেউতাই মাতি পেলাই যিটো আমাৰ যিটো কুঁৱাৰ যিটো ৰিং বনোৱা, কুঁৱাৰ ৰিং বনোৱা কাম কৰিলে, ৰিং বনোৱা কাম সেই অঞ্চলত মানে আমাৰ দেউতাহঁতে প্ৰথম কৰিলে। তেতিয়া মানে ৰিং লাগিলে, তেনেকুৱা কুঁৱাৰ ৰিং লাগিলে মানে আমাৰ তাতে আহে। তাৰপিছত গৈ পেলাই বৰপেটা ৰোডত তেওঁলোকে ব্লকৰ কিছুমান কাম কৰা কৰিলে। ব্লকৰ কাম কৰাৰ পিছত বৰপেটা ৰোডত প্ৰথম ধানৰ মিল তেওঁলোকে খুলিলে। তাৰপিছত বৰপেটা ৰোডত প্ৰথম বাছ কিনিলে। তাৰপিছত বৰপেটা ৰোডত তৃতীয়গৰাকী নেকি চতুৰ্থগৰাকী মানে ট্ৰাক অ'নাৰ। তাৰপিছত তেওঁলোকে কুৱেৰী ল'লে, এই শিলবালিৰ কুৱেৰী। কুৱেৰী লোৱাৰ পিছত তেওঁলোকে কৰিলে কি, চুপাৰী কাম কৰিলে। চুপাৰী মানে আমাৰ হাউলী অঞ্চলৰ যিটো চুপাৰী, চিকনি চুপাৰী বুলি কয়, সেইটো ম্যানমাৰতটো নহয়, আজিকালি যিটো চলি আছে বুলি কয় চিণ্ডিকেট, সেইটো ম্যানমাৰৰ চুপাৰীটো, হাউলীত সেইটো মানে আমাৰ হাউলীতটো লোকেল চিকনি চুপাৰী। সেই চুপাৰীটো তেওঁলোকে কি কৰে, বৰপেটাৰ হাউলী অঞ্চলৰ পৰা পাৰ্চেছ কৰি পেলাই ট্ৰেইন যোগে মানে বৰদেউতাই পঠাই দিয়ে, আৰু দেউতা মানে বেনাৰসত থাকে, আৰু বেনাৰসত দেউতাই মানে বিক্ৰী কৰে, আৰু বিক্ৰী কৰাৰ পিছত পইচাবোৰ পঠাই দিয়ে। তেনেকুৱাকৈ আহি আহি ব্যৱসায় কৰি পেলাই পিছত ইৰিগেশ্যনত ঠিকা কৰা আৰম্ভ কৰিলে, আৰু দেউতাৰ অন্তিম কালত তেওঁ মানে ক্লাছ ওৱান কণ্ট্ৰেক্টৰ আছিলে। মই যেতিয়া কলেজত চাকৰিত জইন কৰিব যাম, সেইদিনাখন মোক তেওঁ কৈছিলে যে তুমি মাহে 50,000 টকা দিম, তুমি মানে কণ্ট্ৰেক্টৰত তুমি থাকা, কাৰণ কিয় এটা সময়ত মানে নেশ্যনেল হাইৱেবোৰ বহুত ডাঙৰ ডাঙৰ হ'ব। তেতিয়া ক'ত গম পাইছিল মই নাজানো, আজি যিটো ফ'ৰ লেন হাৱাই যিটো কথা। গতিকে তেওঁলোকে ব্যৱসায়ৰ ক্ষেত্ৰত দূৰৰ্শী, আৰু বৰপেটা বুলি ক'লে সাধাৰণতে ব্যৱসায়ৰ লগত সেয়া। কিন্তু মই দেউতাক কৈছিলোঁ মই ইয়াৰ ব্যৱসায় নকৰোঁ, তোমালোকে যি ব্যৱসায় নহয় টেনশ্যন ল'লা, মই মানে কলেজত চাকৰি এটা কৰিম, গতিকে বা কিবা অফিচৰ চাকৰি পেলাই সেইটো কৰিম। আৰু মোৰ মানে পৰিয়াল সূত্ৰে মোৰ তেনেকুৱাকৈ ৰাজনীতি হেৰি নাই, কিন্তু মোৰ আমাৰ মাহঁতৰ ফালৰ পৰা, ককা দেউতাহঁতে তেওঁলোকে মানে স্বাধীনতা যুঁজাৰু আছিলে, মুক্তি যুঁজাৰু আছিলে, সেই হিচাপে হয়তো সমাজৰ কাম কৰা জিন এটা হয়তো মোৰ তাতে আহিছে বুলি মই অনুভৱ কৰোঁ। কিন্তু তেওঁলোকো ওতঃপ্ৰোতভাৱে ৰাজনীতিত জড়িত নহয়, তেতিয়াতো আন্দোলনৰ সময়ত কংগ্ৰেছেই আছিল সকলোৱে, যদি জিনটো তাৰ পৰা আহিছে মই নাজানো। কিন্তু মই ভাবোঁ যে জীৱনত যিকোনো কাম অসম্ভৱ বুলি মোৰ জীৱনত কোনো নাই, একো বিষয় নাই অসম্ভৱ।
কারণ সব বিষয়ে সম্ভব আপুনি কোৱাৰ দৰে যেটো আয়ত্ত কৰিলে যে আয়ত্ত কৰিলে সেইটোৰ ওপৰত অধ্যয়ন কৰিলে আৰু ডেডিকেটলি যদি লাগি থকা যায় তেতিয়া সাকসেস হ'ব পৰা যায়। যেনেকৈ আজি মই সভাপতি দিয়াৰ পিছত আগতে আমাৰ 19 লাখ সদস্য আছিলে, আমি 19 লাখটো সদস্যৰ পৰা আমি 42 লাখ সদস্য কৰিলোঁ। 42 লাখৰ সদস্যৰ পিছত মই প্ৰথম শক্তি কেন্দ্ৰ সন্মিলন কৰিছোঁ, 28,000 বুথ সমিতি নিৰ্মাণ কৰিছোঁ। গতিকে এই যে তাৰ ওপৰত গৈ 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 আমি কি কৈছোঁ, ভাৰতবৰ্ষৰ ভিতৰত প্ৰথম পৃষ্ঠা প্ৰমুখ আমি বনাইছোঁ, পেজ ইনচাৰ্জ, যিটোৰ কাৰণে নেকি আমাৰ ৰাষ্ট্ৰীয় সভাপতি তেতিয়া অমিত শ্বাহ ডাঙৰীয়া হওক বা লাভলাল ডাঙৰীয়া কয় যে অসম মানে সংগঠনৰ ক্ষেত্ৰত বেষ্ট 1 নম্বৰ, কাৰণ পৃষ্ঠা প্ৰমুখৰ সন্মিলন হোৱা নাই। আমি পৃষ্ঠা প্ৰমুখৰ সন্মিলন বুথৰ সভাপতিৰ সন্মিলন অসমত প্ৰথম হৈছে, শক্তি কেন্দ্ৰৰ সন্মিলন অসমত প্ৰথম হৈছিলে, যাৰ কাৰণে হয়তো পৰৱৰ্তী সময়ত দিলে। আৰু আগন্তুক দিনতো মই সভাপতি হোৱাৰ পিছত এটা নিৰ্বাচনতো হাৰিবলগীয়া হোৱা নাই, সভাপতি হোৱাৰ পিছত প্ৰথম নিৰ্বাচনত অংশগ্ৰহণ কৰিলোঁ কাৰ্বি আংলঙৰ অট'নমাছ কাউঞ্চিলৰ নিৰ্বাচন, তাতে আপোনাৰ আমি 26টাৰ ভিতৰত 22টা ছিট আমি দখল কৰিছিলোঁ। তাৰ পৰৱৰ্তী নিৰ্বাচন ডিমা হাছাওৰ নিৰ্বাচন, তাতো আমি আপোনাৰ 26টাৰ ভিতৰত 24টা দখল কৰিলোঁ। তাৰপিছত আহিলে আপোনাৰ পঞ্চায়ত নিৰ্বাচন, পঞ্চায়ত নিৰ্বাচনত মোৰ ওপৰত বহু হেঁচা আহিছিলে যে অসম গণ পৰিষদলৈ মানে মিত্ৰতাৰে খেলক। মই কৈছিলোঁ যে নহয় এইটো সৰু সৰু নিৰ্বাচন, সংগঠন শক্তিশালী কৰা এইটো এটা মূল ভেটি, গতিকে পঞ্চায়ত নিৰ্বাচন অকলে খেলাটো উচিত, যাৰ কাৰণে নেকি ৰাষ্ট্ৰীয় সমিতিয়ে মোক মানে বহুত মানে কৈছিলে যে নহয় এইটো ভুল সিদ্ধান্ত হ'ব। মই কৈছোঁ এইটো ভুল নহয়, আমি বিধানসভা বা লোকসভাত এলায়েন্স কৰিম, কিন্তু সৰু সৰু নিৰ্বাচনবোৰ অকলে খেলিব লাগে। তেতিয়া মোক সুধিছিলে যে কিমান ছিট পাম, মই কৈছোঁ কিমান ছিট পাম সেইটো আমি নাজানো, কিন্তু প্ৰথম পজিশ্যনত থাকিম। আৰু তেতিয়া চিয়েৰ আন্দোলন, সেই চিয়েৰ ভৰপূৰ আন্দোলনৰ সময়ত এক অগ্নিকুণ্ডৰ মাজতে আমি পঞ্চায়ত নিৰ্বাচনত অংশগ্ৰহণ কৰিছোঁ, আৰু অসমৰ ৰাইজৰ কৃপাত, ওপৰৱালাৰ কৃপাত তাতো প্ৰথম পজিশ্যন আমি পাইছোঁ পঞ্চায়ত নিৰ্বাচন। তাৰপিছত লোকসভা নিৰ্বাচনত মই কৈছিলোঁ যে 2টা ছিট আমি দিব পাৰিম, পূৰ্বতে 7টা আছিলে, আৰু এইবাৰ 2টা দিব নোৱাৰিলোঁ, 9টা দিব পাৰিছোঁ, কিন্তু মই মোৰ দৃষ্টিত 2টাই হ'ব, কাৰণ কিয় নগাঁৱত আমি 1.5 লাখ ভোট আমি যোৱাবাৰতকৈ বেছি পাইছোঁ, হয়তো অলপ ভোটত হাৰি গৈছোঁ বেলেগ কথা, কিন্তু ভোটৰ মাৰ্জিন বহু ভালে, গতিকে লোকসভাও ভাল হ'লগৈ। এতিয়া BTD নিৰ্বাচনতো আমি অকলে নিৰ্বাচন খেলিছোঁ, BTD নিৰ্বাচনৰ কোনো ধৰণৰ দিন তাৰিখ ঘোষণা কৰা নাই, সেইটোতো আমি পাৱাৰ পাৰ্টনাৰ থাকিম বা আমাৰ BJPৰ নেতৃত্বত হ'বগৈ। এতিয়া 2021ত এতিয়া চাওক কি হয়, অসমৰ ৰাইজে মই ভাবোঁ যে যেতিয়ালৈ স্বাভিমানী ভাৰতীয়সকল থাকিব আৰু স্বাভিমানী অসমীয়াসকল থাকিব তেতিয়ালৈ ভাৰতীয় জনতা পাৰ্টীৰ ক্ষমতাত থাকিব। আপোনাৰ প্ৰতিটো কথাত মই আকৌ কৈছোঁ যথেষ্ট পজিটিভ, আৰু মোৰ এনেকুৱা লাগিছে ৰ আখৰটো কিজানি ক'ৰবাত নহয় ক'ৰবাত সৌভাগ্যই কঢ়িয়াই আনে, গতিকে এইটো নিশ্চয় BJPলৈ আপুনি অহাৰ আগতেও এনেকৈ নিৰ্ধাৰণ কৰাই আছিল কিজানি যে আপুনি ইয়ালৈ আহিব আৰু এনেধৰণে আপোনাৰ এটাৰ পিছত এটাকৈ আপুনি উন্নতিৰ জখলাৰে উঠি যাব। কাৰণ এইমাত্ৰ মোক আপোনাৰ যিখিনি দেউতাহঁতৰ কথা ক'লে, মই এইটো কথা দৰ্শককো ক'ব বিচাৰোঁ যে অকল আজি মই আপোনাৰ লগত কথা পাতি কিন্তু মই গৌৰৱ অনুভৱ কৰিছোঁ যে ইমান বছৰে এংকাৰিং কৰিছোঁ, কিন্তু আজিহে নিশ্চয় সুবিধা পাইছোঁ যে বৰপেটাৰ হৈ পেলাই ময়ো এষাৰ কথা ক'বলৈ সুবিধা এটা পাওঁ, লগত যিহেতু এজন মানে এজন সফল বৰপেটীয়া এজন আছে, গতিকে ময়ো বৰপেটীয়া, গতিকে এইটো ক'বলৈ সুবিধা পাইছোঁ যে মাটিৰ পাত্ৰৰ পৰা কোৱাৰিং, তাৰপিছত ক্লাছ 1 কণ্ট্ৰেক্টৰলৈ তেওঁৰ এই আপোনাৰ দেউতাৰ সেইখিনি সময়ৰ যাত্ৰা ইমান সহজ নাছিলে, কিন্তু এটা যৌথ পৰিয়ালৰ মোৰ মতে এটা ছাপৰ্ট আছিলে, বৰদেউতা ককা, গতিকে এইটো কিন্তু বৰপেটাত আছে, এতিয়াও আছে, আৰু এই যৌথ পৰিয়াল বা বৰপেটা আচলতে বিভিন্ন ক্ষেত্ৰত বহুখিনি উন্নতি আনিছে, আৰু ব্যৱসায় ক্ষেত্ৰত আমি যেনেকৈ কওঁ যে মাৰোৱাৰীসকল সদায় টীম গ্ৰুপত কাম কৰি পেলাই বহুত উঠে, কিন্তু বৰপেটাৰ হিষ্ট্ৰী চাবলৈ গ'লে একেখিনিয়ে বৰপেটাৰ ফালেও হয়। গতিকে আৰু এটা কথা, বৰপেটাৰ মানুহখিনি খুব উৎসাহী বুলি কয়, গতিকে উৎসাহী মানুহৰ সদায় প্ৰতিটো মুহূৰ্তত উন্নতি হয় বুলিও ভগৱানে লিখি থোৱা আছে, গতিকে এইটো এটা কথা। যিহেতু বৰপেটাৰ পৰা আপুনি আহিছে, গতিকে দৌল উৎসৱৰ পুৰণা দিনৰ কিছু স্মৃতি নিশ্চয় আপোনাৰ এতিয়াও সজীৱ হৈ আছে। মইতো ল'ৰালি কালত মই বৰপেটা সত্ৰৰ কাষতে মই আছিলোঁ, কাৰণ মই বৰপেটাত মই ক মান মই বৰপেটাতে পঢ়িছিলোঁ, আজি যিটো আজিকালি মানে কি কয় আজিকালি KG1 KG2, গতিকে তেনেকুৱাকৈ মানে ক সমান তাতে পঢ়িছিলোঁ, গতিকে তাত পঢ়াৰ হিচাপে একেবাৰে সত্ৰৰ কাষত, দোলাহাটীখন সত্ৰৰ কাষত, আৰু সৰুতেতো আমি তাতে দৌলতটো আমি তাত থাকোঁ সেই 3 দিন একেবাৰে, তেতিয়াৰ যি পৰিৱেশ মানে মানুহৰ ঘৰে ঘৰে আলহী থাকে,
আমি ঘরে ঘরে আলহী থাকে তেওঁলোকক রখা মেলা খোৱাৰ কাৰণে ব্যৱস্থা কৰি দিয়া সত্ৰৰ পৰা ব্যৱস্থা কৰে খোৱাৰ কাৰণে কিন্তু আমি ব্যৱস্থা কৰি দিওঁ আৰু তেতিয়া আমি সদায় মানে ৰাতিপুৱাৰ ভাগতে হওক বা আবেলি ভাগতে আমাৰ বৰপেটাৰ যেতিয়া মানে দৌল হয় তেতিয়া আমি আলু ভজা খোৱাটো যিটো বইল যিটো পটেটো বইল পটেটো এটা সুকীয়াকৈ বনাব পাৰে সেইটো বৰপেটাত সেইটো আলু ভজা খোৱাটো পৰম্পৰা আছিলে তাৰপিছত যিটো আমাৰ বাঁহ ভঙা যিটো বাঁহ ভঙা যিটো সেইটো এটা পৰম্পৰা এই বাঁহ ভাঙিবলৈ যাওঁ হাঁ কেতিয়াবা মানে কোনোবাই গছকি দিয়ে কোনোবা ঠেলাত পৰি যাওঁ তাৰপিছতে বাঁহৰ একাংশ আনো সেইটো আনিলে ঘৰত মানে ভাল বুলি কয় শুভ লক্ষণ বুলি কয় আৰু ফাকুৱাৰ সময়ততো ফাকুৱা নিজে ধৰক মানে যিখিনি পাৰোঁ হেৰি কৰোঁ দুই এটা মাজে মাজে কেতিয়াবা হয়তো হলিও গাই দিছোঁ হাঁ যেতিয়া হোলীৰ পৰিৱেশ আহিলে আজি আকৌ আপুনি মোক হোলীটো গাব নক'ব কাৰণ কিয় সেইটো এই ফাগুন মাহতহে আপোনাৰ মানে অট'মেটিকলি অন্তৰত আহে মানে ফাগুন মাহ পৰিলে লগে লগে যে প্ৰকৃত পুৰুষৰ মানে আহি যায় মুখত কিন্তু অন্য সময়ত নাহে যি কিন্তু সেই সময়ত মানে সেইটো পৰিৱেশ আছিলে কিন্তু লাহে লাহে হোলীৰ কনচেপ্টটো বেলেগ হৈ গ'ল কাৰণ আগৰ ফাকুৱা আজিকালি বহুত কেমিকেল ব্যৱহাৰ কৰা হ'ল অতিৰিক্ত ৰং ব্যৱহাৰ কৰা হ'ল হাৰ্মফুল হৈ গ'ল আজিকালি সেইকাৰণেতো আমিতো কওঁ আৰু সকলো সামগ্ৰী চীনৰ পৰা আহে গতিকে চীনৰ সেই ৰংবোৰৰ জৰিয়তে যে পলিউশ্যন নহ'ব তাৰ কোনো মানে নাই চকু বহুতৰ বেয়া হৈছে গতিকে এতিয়াৰ হোলীৰ পৰিৱেশটো বেলেগ কিন্তু পৰম্পৰাটো বৰপেটা সত্ৰত যিটো পৰম্পৰা কাৰণ কিয় হোলী উৎসৱটো মানে বৰপেটা সত্ৰত যেনেকুৱাকৈ পালন কৰে অসমত তেনেকুৱাকৈ মই মানে দেখা নাই আৰু মহাপুৰুষ জগতগুৰু শ্ৰীমন্ত শংকৰদেৱে হোলী উৎসৱটো যদিও মানে বৰদোৱাত পাতিছিলে কিন্তু হোলী গীতটো কিন্তু প্ৰৱৰ্তন কৰিছিলে বৰপেটাৰ পৰা যাৰ কাৰণে বৰপেটাৰ প্ৰতিগৰাকী ল'ৰা ছোৱালীয়ে কিন্তু কণ্ঠত কিন্তু তেওঁলোকে নিগৰে হোলী গীত নিগৰে তেওঁলোকৰ আৰু সেইবোৰ কথা এইটো মনত পৰে এইটো যাওঁ প্ৰতি বছৰে হোলীত যাওঁ তাত ফাকুৱাৰ সময়ত যাওঁ তাত মই আপোনাৰ বহুকেইটাত কৈছোঁ মই আপোনাৰ ভীম হৈছিলোঁ নকুল হৈছোঁ সহাদেৱ হৈছোঁ ৰাৱণ হৈছোঁ মাইথলজিকেল প্লেট ঋষিও হৈছিলোঁ ঋষি যেতিয়া হৈছিলোঁ মই তেতিয়া এতিয়া মানে তেতিয়া এনেকুৱা হৈছিলোঁ মোৰ আপোনাৰ মানে সদায় মোৰ ৰিহাৰ্চেলত মানে এটা মানে ভুল হয় মই কওঁ মানে মোৰ পজাঘৰটো মানে দূৰত মানে আছে সদায় আখাৰাৰ সময়ত কি হয় মই সেয়া দূৰত আছে মোৰ পচাঘৰ মই যদি তিনিচুকীয়া বা ডিব্ৰুগড়ত গৈ পেলাই যদি মই বৰপেটা যদি কথা কওঁ তেতিয়া মোৰতো টি আৰ পিটো বেয়া হৈ যাব বহুত সাংবাদিকে কেতিয়াবা ভুল কৰে মাজতে মই দেখিলোঁ মোৰ সেই একেই মানে পেপাৰৰ এজন সাংবাদিকে মোক মানে কি কৰি দিলে মানে পজিটিভ হোৱা বুলি ক'ভিড মানে পজিটিভ হোৱা বুলি এটা মানে নিউজ কৰি দিলে